জাগিরদর আগ্রাকুসিত সংঘটিত হয়েছে এটা লুমহর হক হত্যাকাণ্ড। বাবু পাহাড়িয়া নামের এজন লোকর দার ঘাপত মৃত্যু হয়েছে এটি তিন বছরের শিশুর। নিহত শিশুটির লগতে শিশুটির মাতৃকও আক্রমণ করে বাবু পাহাড়িয়া। এই আক্রমণত গুরুতরভাবে আঘাত পাইছে মহিলাগিয়ে। আনহাতে মাতৃ পুত্রক আক্রমণ করিয়ে বাবু পাহাড়িয়ে আত্মহননের পথ বাছি লয়। মঙ্গলবারে পুৱা মহিলাগৰাকীৰ স্বামী ঘৰত নথকাৰ সময়তে সংঘটিত হৈছে এই লোমহৰহক ঘটনাটো। মাতৃপুত্ৰ দুয়োকে আক্ৰমণ কৰে, পুত্ৰ নিহত হয়, মাতৃগুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। কিন্তু মাতৃপুত্ৰক আক্ৰমণ কৰাৰ পিছতে এগৰাকীয়ে নিজে আত্মঘাতী হয়। বাবু পাহাৰীয়া নামৰ এই লোকজন মহিলাগৰাকীৰ স্বামী ঘৰত নথকা সময়তে এই ঘটনাটো সংঘটিত হয়। ওলাই গৈছিলোঁ, ওলাই যাওঁতে মানে তেতিয়াই আহি পেলাই এই বাবু কোৱা ল'ৰাটোৱে আহি পেলাই মই বোৱাৰীটোক আৰু মোৰ পোৱালি এটাক কাটি হত্যা কৰি পেলালে। তাৰপিছত মই দোকানৰ পৰা আহোঁ মানে মোৰ ভাইটিটোক লুৰুৱাই লৈ গৈছিলে, লুৰুৱাই দাঁত লৈ পেলাই লুৰুৱাই লৈ যাওঁতে তাকো কাটিবৰ কাৰণে লুৰুৱাইছিলে। মইতো নাছিলোঁ, মইতো দোকানতে গৈছিলোঁ। মই দোকানৰ পৰা আহোঁতে তেতিয়াই দেখা পাইছোঁ মানুহটো লুৰুৱাই ফুৰিছে। লুৰুৱাই ফুৰোঁতে তেতিয়া আহি পেলাই ঘৰৰ ভিতৰত সোমাই কি আছিলে জীৱ না ডিঙিত ৰুচি লগাই নিজে মৃত্যু হলে। বিপুল পাহাৰীয়া তেওঁৰ স্বামী পত্নী আৰু শিশু তিনি বছৰীয়া মানৰ শিশু এটা আছিলে ল'ৰা। তাৰপিছত তেওঁৰ ঘৈণীয়েক আছিলে, তেওঁৰ ঘৈণীয়েকে কাম যোৱা আগত তেওঁ মানে চব্জি কাটি আছিলে বুলি আমি শুনিছোঁ। আৰু চব্জি কাটি থকা অৱস্থাতে ওচৰৰে বাবু পাহাৰীয়া নামৰ এজন যুৱকে আহি তেওঁৰ প্ৰথমতে তেওঁৰ শিশুটিক হত্যা কৰে, ডিঙিত দাৰ ঘাপ দি হত্যা কৰে। তাৰপিছত তেওঁৰ মাতৃকো দাৰে ঘাপ মাৰে। তাৰপিছত তাৰ যোনজন স্বামী আছিলে বিপুল পাহাৰীয়া তেওঁকো দাৰে দৌৰায়। তাৰপিছত তেওঁক নাপায় সি নিজে আহি তেওঁৰ ঘৰত আহি নিজে চিপ জৰি লৈ সি নিজে হত্যা হৈ যায়। গুলুকগঞ্জ খণ্ড প্ৰাথমিক শিক্ষা বিষয়ৰ কাৰ্যালয়ত দুৰ্নীতি নিবাৰক শাখাৰ অভিযান। গুলুকগঞ্জ খণ্ড প্ৰাথমিক শিক্ষা বিষয়ৰ কাৰ্যালয়ত সংঘটিত দুৰ্নীতিৰ বিৰুদ্ধে অভিযান চলাইছে দলটোৱে। অভিযানত গ্ৰেপ্তাৰ গুলুকগঞ্জ খণ্ড প্ৰাথমিক শিক্ষা বিষয়ৰ কাৰ্যালয়ৰ মুখ্য সহায়ক বাফেন ব্ৰহ্ম। চাৰ্ভিছ বুক বনোৱাৰ বাবে এগৰাকী টেট শিক্ষকৰ পৰা 3,000 টকা উৎকোচ লওঁতে হাতে লওঁতে গ্ৰেপ্তাৰ কৰিলে দুৰ্নীতি নিবাৰক শাখাই। লগতে আটক কৰিছে খণ্ড প্ৰাথমিক শিক্ষা বিষয়া নৱকৃষ্ণ ৰায়ক। খণ্ড প্ৰাথমিক শিক্ষা বিষয়া নৱকৃষ্ণ ৰায়ৰ ভাড়াঘৰতো অভিযান দুর্নীতি নিবারক শাখার। পুনরবার এখানে উল্লেখ করছো গুলুকগঞ্জ খণ্ড প্রাথমিক শিক্ষা বিষয়ের কার্যালয়ত অভিযান দুর্নীতি নিবারক শাখার অভিযানত দুই বিষয়া গ্রেপ্তার হয়েছে। টেট শিক্ষকর প্রায় 3,000 টাকা লয় হাতে লুটে গ্রেপ্তার হয়েছে। মুখ্য সহায়ক বাফেন ব্রহ্মক গ্রেপ্তার করেছে দুর্নীতি নিবারকে। জ্যোতিমা চক্রবর্তী আছে আমাক আরো অধিক জানাবো। জ্যোতিমা চক্রবর্তী সবিশেষ জানিম গোটেই কথাখিনির উপর। হয় নিশ্চয়কৈ, টেট শিক্ষক এজনৰ পৰা আচলতে তেওঁৰ চাৰ্ভিছ বুক বনাবলৈ 3,000 টকা উৎকোচ বিচাৰিছিলে আৰু 3,000 টকাটো আজি লোৱা অৱস্থাত প্ৰথমতে বৰবাবু একচুৱেলি যিজন নৱকৃষ্ণ ৰায় তেওঁক গ্ৰেপ্তাৰ হয় আৰু দুয়োজনকে গ্ৰেপ্তাৰ কৰিছে। বৰ্তমানে সমগ্ৰ ঘটনা তদন্ত চলি আছে। কিন্তু এটা কথা পাপৰি ইয়াত উল্লেখ কৰোঁ, শিক্ষা বিভাগৰ কথা যদি ক'বলৈ যায় শিক্ষা বিভাগ কিন্তু আচলতে এই কাৰ্যালয়সমূহ যে আছে তাত দীৰ্ঘদিনৰ পৰা দুৰ্নীতি এটা অভিযোগ উত্থাপিত হৈ আছে। বিভিন্ন ধৰণে শিক্ষকৰ ট্ৰেঞ্চফাৰ পষ্টিং ইত্যাদিৰ পৰা আৰম্ভ কৰি ধুবুৰীত ইয়াত যথেষ্ট বেছি হৈছে বুলি দীৰ্ঘদিনৰ এটা অভিযোগ আছিল আৰু তাৰ সেই তেনেকুৱা ধৰণৰ অভিযোগৰ ভিত্তিতে আজি এটা অভিযান চলিছে। কিন্তু এয়া কেৱল মাত্ৰ এটা উদাহৰণহে। শিক্ষা বিভাগৰ আচলতে যদি আমি ক'বলৈ যাওঁ তেতিয়াহ'লে দুৰ্নীতি কিন্তু ছানি ধৰিছে ধুবুৰীৰ বিভিন্ন কাৰ্যালয়সমূহত আৰু মানুহ শিক্ষকসকলে ক'বলৈ সাহস নকৰে কাৰণ তেওঁলোকে তাত চাকৰি কৰে। কিন্তু কোনোবা এজন শিক্ষকে এই সমগ্ৰ কথাটো তেওঁ পোহৰলৈ আনে, তাৰ কাৰণে আজি এই তদন্ত হয় আৰু আৰু কিন্তু তদন্ত হ'লে আৰু অধিক মানুহ ইয়াৰ জালত পৰাৰ সম্ভাৱনা আছে। ধন্যবাদ জনাইছো জ্যোতিমা চক্ৰৱৰ্তী, ধন্যবাদ। আৰু অধিক যদি তদন্ত হয় তেতিয়াহ'লে হয়তো আৰু লোক ইয়াত জালত পৰিব। আৰু ইফালে যোৰহাটত উৎকোচ লৈ গ্ৰেপ্তাৰ হৈছে গাণনিক বিষয়া। 6,000 টকা উৎকোচ লওঁতে হাতে লোটে গ্ৰেপ্তাৰ। গ্ৰেপ্তাৰ হোৱা গাণনিক বিষয়াগৰাকীৰ নাম হৈছে ৰাণী বৰা। যোৰহাটৰ কৃষি বিভাগৰ কাৰ্যালয়ৰ গাণনিক হৈছে ৰাণী বৰা। দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাৰ অভিযানত গ্ৰেপ্তাৰ কৰা হৈছে। এজন কৰ্মচাৰীৰ পৰা উৎকোচ লৈছিল ৰাণী বৰাই। ৰাণী বৰাই উৎকোচ লৈছিল কৃষি বিভাগৰ ঘটনা। উৎকোচ লৈ গ্ৰেপ্তাৰ হৈছে এগৰাকী গাণনিক বিষয়া আৰু যোৰহাটৰ কৃষি বিভাগৰ কাৰ্যালয়ত অভিযান চলোৱা হৈছিলে আৰু এই অভিযান কালত গ্ৰেপ্তাৰ হৈছে ৰাণী বৰা নামৰ এগৰাকী গাণনিক। আৰু তেওঁ পূৰ্বৰে পৰা তেওঁৰ এনেকুৱা ধৰণৰ অভিযোগ আছিল তেওঁৰ বিৰুদ্ধে। পূৰ্বৰে পৰা তেওঁৰ বিৰুদ্ধে এনেধৰণৰ অভিযোগ আছিল। এইবাৰ তেওঁ 6,000 টকা লৈছিল আৰু লওঁতে এতিয়া গ্ৰেপ্তাৰ হৈছে।
হেকাৰৰ কবলত বহুকেইগৰাকী অসমীয়া কণ্ঠশিল্পী ফেচবুক ইউটিউবৰ একাউণ্ট চলাইছে দুষ্ট চক্ৰই কণ্ঠশিল্পী দীক্ষু শৰ্মা নীলোৎপল বৰাৰ একাউণ্ট হেক কৰা হৈছে সুবাসনা দত্ত সৌৰভ কাকতিৰ ছচিয়েল মিডিয়াৰ একাউণ্ট হেক কৰা হৈছে বিদুৰ ভাই ইউটিউব চেনেল 21 কি হেক কৰিছে কোনো দুষ্ট চক্ৰই পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিছো যে হেকাৰৰ কবলত পৰিছে বহুকেইগৰাকী অসমীয়া কণ্ঠশিল্পী ফেচবুক ইউটিউবৰ একাউণ্ট চলাইছে কোনো দুষ্ট চক্ৰই কণ্ঠশিল্পী দীক্ষু শৰ্মা নীলোৎপল বৰাৰ একাউণ্ট হেক কৰা হৈছে ইফালে সুবাসনা দত্তৰ একাউণ্ট হেক কৰা হৈছে সৌৰভ কাকতিৰ ছচিয়েল মিডিয়াৰ একাউণ্ট হেক কৰা হৈছে কোনো দুষ্ট চক্ৰই হেক কৰিছে বিদুৰ ভাই ইউটিউব চেনেল 21 কি হেক কৰিছে কোনো দুষ্ট চক্ৰই চলিত আই পি এলত দুৰ্দান্ত প্ৰদৰ্শনেৰে উজ্বলি উঠিছে অসম সন্তান ৰিয়ান চলিত ছিজনত ক্ৰমাগত দ্বিতীয়টো বিস্ফোৰক অৰ্ধশতক ৰিয়ানৰ সোমবাৰে মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে ৰিয়ানৰ বেটিং বিক্ৰমত জয়ৰ সোৱাদ ল'লে ৰাজস্থান ৰয়েলছে মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে 6 উইকেটত সহজ জয় লাভ কৰিছে ৰাজস্থান ৰয়েলছে মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে বিস্ফোৰক অৰ্ধশতক অৰ্জন কৰি মেন অব দ্য মেচৰ লগতে চলিত আই পি এলৰ তিনিখন মেচত সৰ্বাধিক ৰাণেৰে বৰ্তমানলৈ অসম সন্তান ৰিয়ানৰ দখলত অৰেঞ্জ কেপ মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে 4 নম্বৰত বেটিং কৰিবলৈ আহি 39টা বলত ৰিয়ান পৰাগৰ অপৰাজেয় 6 ৰাণ এই পৰ্যন্ত তিনিখন মেচ খেলা ৰিয়ানে দুখনত অৰ্জন কৰিছে বিস্ফোৰক অৰ্ধশতক সৰ্বাধিক ৰাণেৰে বৰ্তমানলৈ ৰিয়ানৰ দখলত আছে অৰেঞ্জ কেপ তিনিখন মেচত বিস্ফোৰক বেটিঙেৰে ৰিয়ানৰ 181 ৰাণ বিৰাট কোহলিকো চেৰ পেলাই বৰ্তমানলৈ ৰিয়ানৰ দখলত আছে অৰেঞ্জ কেপ তিনিখন মেচত বিৰাট কোহলি আৰু ৰিয়ান পৰাগৰ ৰাণ একেই তিনিখন মেচত দুয়োগৰাকী খেলুৱৈয়ে সংগ্ৰহ কৰিছে 181 ৰাণ কিন্তু ষ্ট্ৰাইক ৰেটৰ ক্ষেত্ৰত কোহলিৰ ওপৰত আছে অসম সন্তান ৰিয়ান পৰাগ ৰিয়ানৰ ষ্ট্ৰাইক ৰেট হৈছে 160.18 আৰু কোহলিৰ ষ্ট্ৰাইক ৰেট হৈছে 141.41 চলিত আই পি এলত ৰিয়ানে লক্ষ্ণৌ ছুপাৰ জায়েণ্টছৰ বিৰুদ্ধে 29টা বলত সংগ্ৰহ কৰিছিল 43 ৰাণ এল এছ জিৰ বিৰুদ্ধে ৰিয়ানৰ 43 ৰাণৰ ইনিংছত আছিল 1.43, 3.6 আৰু ষ্ট্ৰাইক ৰেট আছিল 148.28 দিল্লী কেপিটেলছৰ বিৰুদ্ধে দ্বিতীয়খন মেচত ৰিয়ানৰ 45টা বলত অপৰাজেয় 84 ৰাণ ডিচিৰ বিৰুদ্ধে ৰিয়ানৰ 84 ৰাণৰ ইনিংছত আছিল 7.46 আৰু ষ্ট্ৰাইক ৰেট আছিল 186.67 শেহতীয়াকৈ মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে তৃতীয়খন মেচত ৰিয়ানৰ 39টা বলত অপৰাজেয় 54 ৰাণ এম আইৰ বিৰুদ্ধে ৰিয়ানৰ 54 ৰাণত ইনিংছত আছিল 5.43, 3.6 আৰু ষ্ট্ৰাইক ৰেট 138.46 এইফালে ভাল লাগিছে আমি যিটো আশা কৰি আছোঁ যে কনচিষ্টেঞ্চি এটা লাগে আৰু সেই কনচিষ্টেণ্ট পাৰফৰ্ম কৰি আছে লাষ্ট তিনিখন মেটচ সেইটো ডেফিনেটলি এটা ভাল চাইন এটা আৰু মই ভাবোঁ যে ৰাজস্থান ৰয়েলছৰ কাৰণে ভাল চাইন এটা আৰু এনেকৈ যদি সি খেলি পেলাই যদি টীমটোক যদি আগুৱাই লৈ যাব পাৰে বা টীমটোক জিকাব পাৰে বা ইভেন মই একদম যদি ফাইনেল কৰি যদি চেম্পিয়নো কৰাব পাৰে ডেফিনেটলি তাতকৈ ডাঙৰ এচিভমেণ্ট আৰু কি হ'ব পাৰে মই আগতে কৈ আছিলোঁ বেষ্ট ইয়েট টু বি কাম মই আগতেও গৈছিলোঁ ইণ্টাৰভিউত বা তাৰ লগতো কথা হৈছিল বা মই বেলেগৰ লগতো গৈছিলোঁ এতিয়াও ষ্টিল মই কৈ আছোঁ বেষ্ট ইয়েট টু কাম কাৰণ তাৰ যিখিনি কেপাচিটি আছে তাৰ যিখিনি কোৱালিটি আছে বা যিখিনি তাৰ মানে কৰিব পৰা ক্ষমতা আছে সেইখিনি আহিছে নাহা বুলি নকওঁ কিন্তু আৰু আহিব বাকী আছে সেইখিনি মোৰ মানে বিশ্বাস এতিয়া হোপফুলি আশাবাদী যে এতিয়া ৰিয়ানে যিখিনি কৰি আছে বা এনেকৈ যদি সেই আই পি এলটো যদি ফিনিছ কৰিব পাৰে এনেকৈ যদি কমপ্লিট কৰিব পাৰে ডেফিনেটলি কিবা নহয় কিবা এটা আশাটো ডেফিনেটলি ৰাখিম আমি সেইটো আশা লৈ পেলাই আমি ক্ৰিকেট খেলাইছোঁ এটা ভালেই লাগিলে আমাৰ অসমৰ প্লেয়াৰ ইমান গ্ৰ' কৰিছে তাকো মানে এইবাৰ মানে সি এইবাৰ টপ ফৰ্মত আছে নিজৰ আৰু এম আইৰ লগত যদি বুমৰা চুমৰাৰ লগত ইমান ভাল খেলি দিব পাৰিছে বেলেগৰ লগতো পাৰিবই ছয়কেইটা ভাল লাগিলে কালি যোনকেইটা পেছ বলত ছয় মাৰিছিলে পেছ বলক লগতে পীয়ুষ চাওলাক যোনটো বহি মাৰিছিলে সেইটো ভাল লাগিলে টীম ইণ্ডিয়াত খেল ৰিয়ান পৰাগে চান্স পোৱাটো সকলোৱে বিচাৰে এতিয়া পাব এইবাৰ পাব কালি ৰিয়ান পৰাগৰ পাৰফৰ্মেন্স বহুত আচ্ছা থা বহুত আচ্ছা থা বহুত সিক্স ফোর মারা থা বহুত সিক্স ফোর মারা কোন সা সিক্স আচ্ছা লাগা তুমকো জব রিয়ান পৰাগ 50 মারা থা 50 মারা থা ও বালা সিক্স হ্যাঁ আচ্ছা লাগা কাল আচ্ছা লাগা হ্যাঁ আর রিয়ান পৰাগ ম্যাচ দেখা কাল পুরা ইনিংস দেখা হ্যাঁ কোন সা সিক্স আচ্ছা লাগা উনকা ও জব 50 মে জব মারা থা রিয়ান পৰাগ টিম ইন্ডিয়া মে খেলেগা হ্যাঁ খেলেগা
IPL or Solito season or Rajasthan Royals or Tinikon Keller, Tinikon, the Ryan Paragor, Dudanto Prodorhon, the Hut, Fulito Protigoraki, or Homia Tota Cricket Premier. Mumbai Indians of Bitter Riana or Operaze or Tohoto Gorton or Pisote, social media, Prohon Karupo Sapella, Riano. We come on to Himontobiso Horma, Kendra Monte Horban on the Hunwalu, social media, Riano Clocorlo, Sopo Honka, Riano Prohonka, Ponsomu Poipol, Practon, Harotio Cricketer, Irfan Pathanoke, Kipagoraku Cricketer, Tota, or Home Cricket Hunter, IPL Cortipakar, Kipagoraku Umpire. IPL or bigoto season of Homalus Nor Hon Mukinhua, Riano, Ebar Hokole, Ekemuke, or is a Prohonka. Even a Guwahati, Tonusito Hobo, IPL or Mets, Solito IPL or Dukon Kel, Onusito Hobo, Borhapara Stadium, Home Ground, Borhapara, Rajasthan Royals, a Kelibo Dukon Mets, April, Borhapara, Punjab Kings, Bonam, Rajasthan Royals, Aruno is a Prilot, Rajasthan Royals or Mukamki Hobo, Kolkata, Knight Riders. Bigoto season two, Rajasthan Royals, Home Ground, Guwahati Kelisil, IPL or Dukon Mets, Rizard Taser, Pass April, Borhapara, Punjab Kings or Hathor Porasto Husil, Rajasthan Royals. Rajasthan or Birute, Mass Wicket or Joy Husil, Punjab, Punjab or Birute, Beast of Harod, Hot Wicket or Hobiranober and Hongro Kurusil, Rajasthan. Before then, it heard the Beast of Harod, Sari Wicket, Hirwai, Punjab, Hongro Kurusil, and Hathan Noberan. Even a Bigoto Borhati, Guwahati অনুষ্ঠিত IPL ৰ দ্বিতীয়খন মেচত দিল্লী কেপিটেলছৰ বিৰুদ্ধে 57 ৰাণত জয়ী হৈছিল ৰাজস্থান ৰয়েলছ। বিগত বৰ্ষৰ 8 এপ্ৰিলত বৰহাপাৰাত প্ৰথমে বেট ধৰি ৰাজস্থান ৰয়েলছে 20 অভাৰত 4 উইকেট হেৰুৱাই সংগ্ৰহ কৰিছিল 199 ৰাণ। গুৱাহাটীত দিল্লীৰ বিৰুদ্ধে ৰিয়ানে 8টা বলত সংগ্ৰহ কৰিছিল মাত্ৰ 6 ৰাণ। ইপিনে 200 ৰাণৰ লক্ষ্যৰে ক্ৰিজত নমা দিল্লী কেপিটেলছে 20 অভাৰত 9টা উইকেট হেৰুৱাই থমকিছিল 142 ৰাণত। এবাৰ হোম গ্ৰাউণ্ডত পঞ্জাৱ কিংছৰ মুখামুখি হ'ব ৰাজস্থান ৰয়েলছ। বিগত বৰ্ষত গুৱাহাটীত পঞ্জাৱৰ বিৰুদ্ধে 11টা বলত 20 ৰাণ সংগ্ৰহ কৰিছিল অসম সন্তান ৰিয়ান পৰাগে। বিগত ছিজনত গুৱাহাটীত পঞ্জাৱৰ হাতত পৰাস্ত হোৱাৰ পুতক এবাৰ তুলিব পাৰিবনে ৰাজস্থান ৰয়েলছে। বিগত ছিজনত বিশেষ সফলতা লাভ কৰা নাছিল অসম সন্তান ৰিয়ানে। গুৱাহাটীত অনুষ্ঠিত দুইখন খেলত ৰিয়ানৰ আছিল একেবাৰে নিৰাকজনক প্ৰদৰ্শন। গুৱাহাটীত দুখন খেলত ৰিয়ানে সংগ্ৰহ কৰিছিল মাত্ৰ 26 ৰাণ। কিন্তু এবাৰ দুৰ্দান্ত ফৰ্মত আছে। সলিটো ছিজনত তিনিখন মেচত বিস্ফোৰক বেটিঙেৰে ৰিয়ানে অৰ্জন কৰিছে দুটা অপৰাজেয় অৰ্ধশতক। বৰ্তমান দুৰ্দান্ত ফৰ্মত থকা ৰিয়ান পৰাগৰ বেটে চমক দেখুৱাবনে গুৱাহাটীবাসীক। সকলোৰে আশা গৃহভূমিত আৰু অধিক শক্তিশালী ৰূপত ক্ৰিজত নামক ৰিয়ান পৰাগ। রাজ্য লগতে এটা নুমলিগড়ত ব্যাপক প্রস্তুতি হেপাহ রঙালী কাদরার কুলিকিটিকিৰ মিঠা মাত ধুলৰ শব্দই মঠলিয়া কৰিছে প্ৰতিগৰাকী অসমীয়াৰ মন প্ৰাণ। ভিন্ন প্ৰান্তত আয়োজন হৈছে কৰ্মশালা। নুমলিগড়ৰ দৈগ্ৰুং নাট্য মন্দিৰত আয়োজন কৰা হৈছে ঢোল বাদনৰ কৰ্মশালা য'ত অংশগ্ৰহণ কৰিছে অঞ্চলটোৰ 200 কণ কণ শিশু আৰু কিশোৰী। কেইবাগৰাকী অভিজ্ঞ প্ৰশিক্ষকৰ নেতৃত্বত অঞ্চলটোৰ ছাত্ৰ ছাত্ৰীসকলক এনেদৰে দিয়া হৈছে প্ৰশিক্ষণ। কনকন শিশুসকলক ঢোলৰ প্ৰশিক্ষণ দিয়া হৈছে, কনকন নাচনীসকলক নাচৰ প্ৰশিক্ষণ দিয়া হৈছে। মুঠৰ ওপৰত এতিয়া এনেধৰণে নুমলিগড়তো ব্যাপক ৰূপত ৰঙালী কাদৰাৰ প্ৰস্তুতি চলিছে। দৈগ্ৰুং নাট্য মন্ত্ৰৰ ঢোল বাদনৰ কৰ্মশালা চলিছে। ঠায়ে ঠায়ে কেৱল দৈগ্ৰুং বা নুমলিগড়ৰ কথাই কোৱা নাই, ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া কৰ্মশালা চলি আছে। তাৰ ভিতৰত আছুতীয়াকৈ কোনোবাই ঢোল বাদনৰ শিক্ষা দিছে বা কৰ্মশালা দিছে, ঠিক তেনেধৰণে নাচৰ দিছে। আৰু এইবেলি আমি ইয়াত দৈগ্ৰুঙৰ দেখুৱাইছোঁ য'ত কনকন শিশুসকলে এনেধৰণে ঢোল বাদনত অংশগ্ৰহণ কৰিছে আৰু শৃংখলাবদ্ধ ভাবে তেওঁলোকে এনেধৰণে ঢোল বাদন শিকিছে। আৰু কৰ্মশালাই যথেষ্টখিনি উপকৃত কৰে। বিহু সময়ছোৱাত এইসমূহ কৰ্মশালা থাকে, তাত সকলোখিনি শিকোৱা যায়। আৰু বিশেষকৈ গুৱাহাটীতো আমি যদি চাওঁ তেতিয়াহ'লে কলাক্ষেত্ৰতো কৰ্মশালা চলি আছে, বিভিন্ন প্ৰান্তত কৰ্মশালা চলি আছে, ৰাজ্যৰ চুকে কোণে কৰ্মশালা বৰ্তমান চলি আছে। আৰু এই সময়ছোৱাতে ছদিনীয়া হওক সাতদিনীয়া হওক বিহু কৰ্মশালা চলে। বিহু গীতৰ পৰা আৰম্ভ কৰি বিহু নাচ ঢোল বাদন সকলোখিনি এনেধৰণে প্ৰশিক্ষণ দিয়া যায়। আগবঢ়াইছো প্ৰণৱজ্যোতি শইকীয়াৰ প্ৰতিবেদন। হেপাহ ৰঙালীলৈ মাজত মাথো কেইটামান দিন, এতিয়া হেপাহ ৰঙালী কাগজলৈ ৰাইজৰ সৰ্বত্ৰ দেখিবলৈ পোৱা গৈছে ব্যাপক প্ৰস্তুতি। আৰু এই মুহূৰ্তত মই উপস্থিত আছো দৈগুঙৰ নাট্য মন্দিৰ। দৈগুঙৰ নাট্য মন্দিৰটো দেখিবলৈ পোৱা গৈছে এটা সন্মানী শিশুৱে যি ঢোল বাদ্য প্ৰশিক্ষণ লৈ থকা দেখিবলৈ পোৱা গৈছে। মই কেমেৰা সহযোগী প্ৰথমে সেই দৃশ্য দেখুৱাবলৈ কম। বহুকেইজন লোক আছে, মই পোনে পোনে তেওঁৰ পৰা জানিব বিচাৰিম কিমান দিনে আয়োজন। হয়, আমি 2023 যিটো আমাৰ কৰ্মশালা, আমি 28 দিনীয়া কৰ্মশালা কৰিব প্ৰত্যেক বছৰে চলিব এইটো। আৰু যি নেকি অসমীয়াৰ
অসমীয়াৰ যিটো জাতীয় সংস্কৃতি হ'ল আমাৰ পৰম্পৰা ঢোল, সেয়েহে ভাবিছোঁ আমাৰ অসমত ঢোলৰ যিটো থাকিব লাগে সেইখিনি আমাৰ অসমত নাই। গতিকে আমি ভাবিছোঁ নতুন প্ৰজন্মক যদি এনেকৈ আগবঢ়াই দিওঁ শিল্পী সমাজখন জীয়াই থাকিব আৰু ভৱিষ্যতে আমাৰ অসমবাসী ৰাইজৰ উন্নতি কামনা হ'ব। আৰু নিশ্চয়কৈ অঞ্চলটোৰ কণ কণ শিশুসকলক ঢোল বাদনৰ প্ৰশিক্ষণ দিয়াৰ উদ্দেশ্যে এনেদৰে দেখিবলৈ পোৱা গৈছে। কণ কণ শিশুসকলো আছে, মই কেমেৰা যদি সম্ভৱ হয় শিশুসকলক দেখুৱাবলৈ চেষ্টা কৰিম। তাৰ সমান্তৰালভাৱে বহুকেইগৰাকী প্ৰশিক্ষক আছে, মই পোনে পোনে সেই প্ৰশিক্ষক কেইগৰাকীৰ ওচৰলৈ জানিব বিচাৰিম। মই কি ক'বা, কিমান দিন হ'ল? আজি প্ৰায় 15-16 দিন হৈছে শিকা। গগনায়লি গগনা কিহেৰে বাই দুফালে দুচতি মাজতে চতি ঐ মাজতে চতি ঐ উকাহৰে বিপদে উকাহৰে বিপদে বাই উকাহৰে বিপদে উকাহৰে বিপদে বাই। মোৰ লগত এটি কম মানি আছে, মই পোনে পোনে তেওঁৰ পৰা জানিব বিচাৰিম কেনেকুৱা লাগিছে। ভালে লাগিছে। সকলৈ যাওঁ কি কওঁ তোক,